অহা যোৱাটোৱে বেছি হয়। এতিয়া 9:10 হ'ল চাগে। এতিয়া মই যাইছোঁ ঘৰত। BSF-ৰ এডমিট আছিল, BSF কনষ্টেবল ট্ৰেডমেন এডমিট আছিল। এডমিটখন নিবা কাৰণে এতিয়া মই আহিলোঁ চকত। আহি পেলাই এডমিটখন ল'লোঁ। লৈ লৈ এতিয়া মোৰ আছে 26 তাৰিখে এইটো মাহৰ। হেল্ল' ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এতিয়া যাইছোঁ ভালা চকত, BSF-ৰ এডমিট আছে, এডমিট আনবা যাইছোঁ। আৰু 26 তাৰিখে আছে মোৰ ইণ্টাৰভিউ আছে ৱেষ্ট বেংগলত। তাকে 26 তাৰিখে মাতছি। আৰু মই হৈছোঁ আকলা মানুহ। আৰু যদি কোনোবা যদি 26 তাৰিখে ৱেষ্ট বেংগলত টেলিগুৰিত যদি ইণ্টাৰভিউ আছে মোক কমেণ্টত জনাই দিব। দৌৰিছোঁ ৰ'বচোন কি হয়। 5 কিলোমিটাৰ দৌৰিছোঁ, টাইমটো ভালকৈ মিলা নাই, চাওঁ কি হয়। আর যদি যাও, যদি ওয়েস্ট বেঙ্গল যাও, তেলিগুড়ি, ওয়েস্ট বেঙ্গল তেলিগুড়ি গেলে মই ভিডিও এটা বনাই দিম 26 তারিখে। আর যাই যাই মোর চ্যানেল সাবস্ক্রাইব করো না, সাবস্ক্রাইব করবো, লাইক করবো, শেয়ার করবো। আর মোর ভিডিওবিলাক চাই কেনে পাই মোক কমেন্টে জানাই দিব। বলো গেছি তা BSF এডমিট আনবা যাও। আর আপনাদেরকে নাইট বিও চাই থাকুক আমার গাঁর মাঝে। গাইস, রাস্তা ন্যাশনাল হাইওয়ে। এতিয়া বাজিল 9:09 বজাৰ। এই ৰাস্তাৰ ভিউ চাওক, নন ষ্টপ গাড়ী। আমাৰ ইয়াতে এই দুটা ৰাস্তাইদি, এই দুটা ৰাস্তা অহা যোৱা, এই আহিছে, এইটো ৰাস্তাৰে যাই আছে গাড়ীবিলাক। নন ষ্টপ গাড়ী মানে থাকেই ৰাতি। আৰু যিমানে ৰাতি বেছি হয় সিমানে গাড়ীবিলাকৰ অহা যোৱাটো বেছি হয়। এতিয়া 9:10 হ'ল চাগে। এতিয়া মই যাইছোঁ ঘৰত। BSF-ৰ এডমিট আছিল, BSF কনষ্টেবল ট্ৰেডমেন এডমিট আছিল। এডমিটখন নিবা কাৰণে এতিয়া মই আহিলোঁ চকত। আহি পেলাই এডমিটখন ল'লোঁ। লৈ লৈ এতিয়া মোৰ আছে 26 তাৰিখে এইটো মাহৰ 26 তাৰিখে আছে ইণ্টাৰভিউ। মোৰ আছে ৱেষ্ট বেংগল ষ্টেট টেলিগুৰি, তাতেই আছে। এই হাবিটোৰ পৰা এতিয়া মই ইফালে গেলোঁ ঘৰত। একো দেখা নাপায়। কিবা দেখা পাইছে গাইছ? একদম আন্ধাৰ পূৰা, একো দেখা নাপায়। এই চখন দলং আপোনালোকক মই এৰে এটা আগৰ ভিডিঅ'ত মই দলং এখন দেখুৱাইছিলোঁ বনি থকা, বনোৱা নাছিল সম্পূৰ্ণ। তাৰ সেই দলংখন হৈছে এতিয়া এইখন চখ, এখন দলং। তাল আগতকে অলপ ভাল হ'ল অহা যোৱা কৰাত। আগতে একদম পুৰা গাঁৱৰ মাজে মাজে এলেকা আছিল, 15 মিনিটমান লাগছিল অহা যোৱা কৰোঁতে চকত। এতিয়া তেনেকৈ নালাগে আৰু, মোটামুটি 5 মিনিটমানতে ঘৰ পায়। আৰু আপোনালোকৰ কাৰ কাৰ এডমিট আছে, মানে এডমিট আহিছে BSF-ৰ 26 তাৰিখে এইটো মাহৰ, জুলাই 26 তাৰিখে কাৰ কাৰ ইণ্টাৰভিউ আছে মোক কমিটে জনাই দিব। কাৰণ মোৰ লগ তেনেকৈ নাই, অকলে মানুহ, মই অকলে আছোঁ। মই যিমান লগৰ চলি আছে চব মানে আগষ্টতে ইণ্টাৰভিউ মাতিছে, কাৰণ নাইয়ে জুলাই মাহত। লগ হ'লে অলপ ভাল ভাল হৈ লওকচোন। ইমান দূৰ জেগা ৱেষ্ট বেংগললৈ যাব লাগিব পুৰা। আৰু কাৰ কাৰ আছে মোক কমিটে জনাই দিব। একো দেখা পোৱা নাই নাগাইছ, একো দেখা পোৱা নাই, একদম আন্ধাৰ। মই চাইকেলত চাকা টকা দেখা পাইছি সেইটোৱে, আৰু চাইকেল চলি যিছোঁ আৰু শব্দটো শুনিছে, বাকী একো দেখা পোৱা নাই। এনে এটা নৰ্মেল বনাইলোঁ ভিডিঅ'। আৰু আপোনালোক যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু মোৰ ভিডিঅ'বিলাক চাই কেনে পাই কমেণ্টত জনাই দিব। আৰু মই ভিডিঅ'বিলাক চাব, ছাবস্ক্ৰাইব কৰি ৰাখিব। ছাবস্ক্ৰাইব মানে বহুতে ভিডিঅ' চাইছে কিন্তু ছাবস্ক্ৰাইব নকৰে মোৰ ভিডিঅ'ত। ভিডিঅ'টো চাই আৰু ছাবস্ক্ৰাইব নকৰে, ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ ভাই বুলি। আৰু ভিডিঅ'টো এতিয়া সমাপ্ত কৰোঁ গাইজ। আৰু নেক্সট ভিডিঅ' সংকটে লগ পাম। আৰু যদি মই ৱেষ্ট বেংগললৈ ইণ্টাৰভিউত যাওঁ 26 তাৰিখে, তো আপোনালোকতো ভাল ভাল ভিডিঅ' পাবয়ে। ধুনীয়া আগত ক'ত কেনেকৈ কিমান টকা খৰচ হয়, আমাৰ টিউ ষ্টেচনৰ পৰা কিমান টকা খৰচ হয়, কিমান টকা খৰচ দিওঁ, মই সকলোখিনি কৈ দিম।
এটা এটা ভিডিওত আৰু বাকি ওয়েস্ট বেংগল গলে কোন কান্ট্রিৰ নজে কেনে কোন ৰাস্তা কতেখিনি ভিডিওত কৈ দিম যিকি নহওক এটা ভিডিওটো এটা সমাপ্ত কৰো বাই গাইছ।